আজিৰ কবিতাৰ শিৰোনাম কাকডোঙাৰ পাৰে পাৰে। কাকডোঙাৰ পাৰে পাৰে মই ফুলি আছো, এজাৰ ফুলৰ বৰণীয়া পোছাক পিন্ধি। আকাশত জেঠৰ ভমকা ৰ'দ, কলিজা পুৰি চাই। চুই দিয়া বতাহ সৰি পৰো কাকডোঙাৰ চেঁচা চেনেহী বুকুত, যাৰ উৰ্বৰতাত মই লালিত পালিত। দিনক দিনে বাঢ়িছে ৰ'দৰ খং, তুমিওতো এদিন খং কৰি কাকডোঙাৰ মুখ এৰি গুচি গৈছিলা, মোক জ্বলি পুৰি ছাই হবলৈ এৰি থৈ অকলশৰে। সহজ নাছিল যদিও বিষাদ এৰি মই আকৌ ফুল হৈ ফুলিছো। বুকুৰ শিল ভাঙি মই হালি জালি নাচিছো। ইমান দূৰৈৰ পৰা তুমি জানো ইয়াৰ খবৰবোৰ ৰাখিছা? বিশ্বাস কৰা, তোমাৰ দৰে ময়ো বৰষুণৰ দুৰ্ঘোৰ প্ৰেমিক আছিলো। হাত মেলিলেই আকাশ চুই অহা আঙুলি, মাতিলেই ডাৱৰ, মাতিলেই বৰষুণ। দিনবোৰ প্ৰেমৰ আছিল বাবেই চাগৈ ইমান সহজ আছিল আকাশ, ডাৱৰ আৰু বৰষুণৰ খেলবোৰ। এইমাত্ৰ মোৰ আঙুলিত লাগি ধৰা তোমাৰ ডিপিৰ ফুলবোৰ এতিয়া ৰঙা। ধন্যবাদ।